মই মোৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ পঞ্চম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পাঠ 12, আগতে নিজে নিকাহ, কবি অম্বিকা গিৰি ৰায়চৌধুৰীৰ কবিতাটি তোমালোকলৈ আগবঢ়াইছোঁ। বলাচোন, আমি কবিতাটি আবৃত্তি কৰোঁ। আগতে নিজে নিকাহ, আনক ধোৱাৰ আগতে ভাই নিজে নিকাহ, নিজৰ হিয়া মনৰ মলি ধুই পখালি ল, আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক, নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ, তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক, জীৱন ভৰাই জমা হ'ব ধন সোণ আত্মিক। আগতে নিজে নিকাহ, আনক ধোৱাৰ আগতে ভাই নিজে নিকাহ, নিজৰ হিয়া মনৰ মলি ধুই পখালি ল, আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক, নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ, তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক, জীৱন ভৰাই জমা হ'ব ধন সোণ আত্মিক। কবি অম্বিকাগিৰি ৰায়চৌধুৰী। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ আগলৈ পাই থাকা। ভিডিঅ'টো চাৰ বাবে ধন্যবাদ।